কি খবৰ? ভালে আছে আপোনালোকে? বেটি কলে গৈছোঁ কৈ দিয়া, মই আমনি কৰিছোঁ, ফুৰিব গৈছোঁ, পেহী আইতা ঘৰ কৈ দিয়া, মোক ফুফু যাওঁ যাওঁ লাগিছে কৈ দিয়া, ঘৰতে সোমাই সোমাই আমনি পাইছে ছোৱালীজনী, পেহীটো ঘৰ পালে এপাক লৈ গৈছে নি ফুৰি হয়। কেলে নামিব বিচাৰিছা? এই দাদা মই তাত নামিব ব'লা, পেহীহঁতে আৰু ইয়াত হেৰি কৰি আছে নহয়, হ'ব বৰশী বাই আছে, তাত নামিব দেই। অ' মাই গড, এইবোৰ পথাৰ ৰুই থৈছে, কঠীয়া উঠাবলৈ বাকী আছে এতিয়া। হ'ব তাত দেখিছে সৰু সৰুকৈ, মই ওচৰত দেখাই আছোঁ, ৰখিব। আৰু ইয়াত বৰশী বাই আছে, মাছ পাইছে নাই এতিয়া জানে আৰু। আইটো দাইটি বহি আছে, মোক দেখাব নালাগে, মাছ পাইছ নাই? কি হ'ব বাৰু, কি গছকি পাইছ নেকি? কি এইখিনি? এইজোপা ঔটেঙা গছ হয়, পুখুৰী পাৰতে আছে, ভালে হৈছে দিয়া, মাছৰ লগত একদম ঔটেঙা পাৰি খাব পাৰি। এইখিনি বৰশী বাই পোৱা মাছখিনি, আইজনী ঠোন, ভাল লাগিলে, ভালেই কথা। লাইচভিও আহিছে নহয় পুখুৰীত মাছ ধৰিবৰ কাৰণে, আহিছিলে আইতাক ঘৰলৈ, আইতাক ঘৰতে ইয়াতে পুখুৰীত মাছ ধৰি আছে, সেইটো কাৰণে ইয়াতে আহিলোঁ। আইজনী লাইচভিও আহিছে নহয় পুখুৰীত মাছ ধৰিছে, তুমি আহিছিলে আইতাক ঘৰলৈ, আইতাক ঘৰতে ইয়াতে পুখুৰীত মাছ ধৰি আছে, সেইটো কাৰণে ইয়াতে আহিলোঁ। কি কৰিছা তুমি? হ'ব হ'ব, মন যা ল'ব আৰু যাওঁগৈ আমি, বাই বাই গদিয়া, হ'ব হ'ব, বাই বাই গদিয়া, আকৌ বাই বাই গদিয়া, মন যা ল'ব আৰু মুঠতে।